নমস্কাৰ, মই পনাকণ দাস, গুৱাহাটীৰ পৰা কৈছোঁ। মই ভাষণ অভ্যাস নামৰ কিতাপখনৰ স্বত্বাধিকাৰ শ্ৰী ৰাকেশ দাসলৈ মই আন্তৰিক শুভেচ্ছা অভিনন্দন জনালোঁ। তেখেতে প্ৰথম অৱস্থাত ইউটিউবত ভাষণ অভ্যাসৰ বিষয়ে যিবিলাক ভিডিঅ' দিছিলে, সেই ভিডিঅ'বোৰ চাই মই বহুত অনুপ্ৰাণিত হৈ পৰিছিলোঁ। কাৰণ তেওঁৰ ভিডিঅ' মই প্ৰায় চাইছিলোঁ। কাৰণ মই আগতে বিভিন্ন ধৰণৰ সংগঠনৰ লগত জড়িত হৈ থাকোঁ, ধৰক বিভিন্ন এন জি অ' ছেল্ফ হেল্প গ্ৰুপৰ লগত জড়িত হৈ আছিলোঁ। কিন্তু মোৰ ভাষণ দিব লগা হ'লে মনত এটা ভয় ভাৱ আছিলে। কিন্তু এই ৰাকেশ দাসৰ ইউটিউবত ভিডিঅ'বিলাক চাই তেওঁ ভাষণ অভ্যাসৰ বিষয়ে যিবিলাক কথা কৈছিলে, সঁচাকৈয়ে বৰ উঠি অহা যুৱচামৰ কাৰণে এটা প্ৰেৰণাদায়ক। আৰু এতিয়া তেওঁ যিখন কিতাপ প্ৰকাশ কৰি উলিয়াইছে, ভাষণ অভ্যাস নামৰ কিতাপখনে আমাৰ উঠি অহা যুৱচামক এটা অনুপ্ৰাণিত কৰিব বুলি মই দৃঢ় বিশ্বাস কৰোঁ। কাৰণ এই কিতাপখনৰ পৰা বহুতে জ্ঞান লাভ কৰিব পাৰিব, সভায় সমিতিয়ে কেনেদৰে ভাষণ দিব লাগে তাত তন্ন তন্ন কৰি কথাবোৰ লিপিবদ্ধ কৰা আছে। গতিকে এই কিতাপখন আমাৰ স্কুলে হওক বা কলেজৰ ছাত্ৰ ছাত্ৰীয়ে যদি কিতাপখন আঁকোৱালি ল'ব পাৰে, তেতিয়াহ'লে আমাৰ সুদূৰ ভৱিষ্যতে তেওঁলোকক সমাজ জীৱনত আগুৱাই যোৱাত যথেষ্ট সহায় কৰিব বুলি মই ভাবোঁ। কাৰণ ভাষণ এটা দিব লগা হ'লে বহুত মানুহৰ হয় অলপ ভয় ভাৱ আহে যে মই ভাষণটো কেনেদৰে ৰাইজৰ আগত উপস্থাপন কৰিম। কিন্তু এই কিতাপখনৰ পৰা মই পঢ়ি যিখিনি পালোঁ, সঁচাকৈয়ে অতি সহজ সৰল ভাষাত তেওঁ লিপিবদ্ধ কৰি উলিয়াইছে। আৰু এই কিতাপখন পঢ়িয়ে মই ভাষণ দিয়াৰ কাৰণে অলপ, আগতে যেনেকুৱা এটা কোকোজা লাগিছিলে, এই কোকোজাটো এতিয়া নালাগে, ভয় ভাৱ নালাগে। মই সুন্দৰভাৱে ভাষণ দিবৰ কাৰণে এতিয়া আগবাঢ়িব পাৰোঁ। গতিকে মই ভাবোঁ এই কিতাপখন যথেষ্ট আমাৰ উঠি অহা যুৱচামক সহায় কৰিব বুলি মই আশা কৰোঁ। আৰু ৰাকেশ দাসলৈ মই আন্তৰিক অভিনন্দন জনালোঁ, তেখেতে যাতে আৰু এনেদৰে কিছুমান কিতাপ লিখি আমাৰ মাজত উলিয়াই দিব পাৰে, তাৰ কাৰণে মই আশা ৰাখিলোঁ। নমস্কাৰ।